নমস্কাৰ ষ্টুডিঅত মই দীপালিতা এই মুহূৰ্তত অন্য এটা খবৰ লৈ আহিছো ৰাজ্যজুৰি অব্যাহত আছে কোভিডৰ ভেকচিনেচন প্ৰক্ৰিয়া বিদ্যালয়ে বিদ্যালয়ে ভেকচিনেচন প্ৰক্ৰিয়া অব্যাহত আছে তাৰ মাজতে কামপুৰত এক ঘটনা সংঘটিত হৈছে ভেকচিন লৈয়ে অসুস্থ হৈ পৰিছে তিনি গৰাকী কৈ ছাত্ৰী এই মুহূৰ্তৰ এই খবৰ আমি জনাওঁ ঈশান নিউজৰ দৰ্শকসকল কামপুৰৰ কচুৱাত ভেকচিন লৈ তিনি গৰাকী ছাত্ৰী অসুস্থ অসুস্থ হৈ পৰিছে নগাঁৱৰ কচুৱা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ তিনি গৰাকী কৈ ছাত্ৰী ভেকচিন লোৱাৰ পিছতে অচেতন হোৱাৰ লগতে মুখেৰে ফেন ওলাই অহাত অসুস্থ হৈ পৰে তিনি ছাত্ৰী কচুৱা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ তিনি গৰাকী কৈ ছাত্ৰী অসুস্থ হৈ পৰে আৰু লগে লগেই নগাঁও ভোগেশ্বৰী ফুকননি অসামৰিক চিকিৎসালয় প্ৰেৰণ কৰা হয় ছাত্ৰী তিনিগৰাকীক বিয়লি ঘৰলৈ উভতি যোৱাৰ পিছত পুনৰ অসুস্থ হৈ পৰিছিল ছাত্ৰীগৰাকী ছাত্ৰীকেইগৰাকী ক্ৰমে সাজিদা বেগম ৰজিনা আখতাৰ আৰু অহিদা খাতুন বুলি জানিব পৰা গৈছে বৰ্তমান কামপুৰ এফ আৰ ইউত চিকিৎসাধীন হৈ আছে এই আটাইকেইগৰাকী ছাত্ৰী ছাত্ৰীকেইগৰাকীৰ অসুস্থ হোৱাৰ কাৰণ সম্পৰ্কত চিকিৎসকে বৰ্তমানলৈকে কোনো ধৰণৰ মন্তব্য প্ৰকাশ কৰা নাই খবৰ এই মুহূৰ্তত জনাই আছো যিহেতু ৰাজ্যজুৰি অব্যাহত আছে কোভিডৰ যি ভেকচিনেশ্যন প্ৰক্ৰিয়া সেই ভেকচিনেশ্যন প্ৰক্ৰিয়াৰ দেখিবলৈ পোৱা গৈছে বিদ্যালয়ে বিদ্যালয়ে ভেকচিনেশ্যন প্ৰক্ৰিয়া অব্যাহত আছে তাৰ মাজতে শুক্ৰবাৰে নগাঁও জিলাৰ কামপুৰ কচুৱা উচ্চতৰ মাধ্যমিক বিদ্যালয়ত ভেকচিন লোৱাৰ পিছতেই তিনিগৰাকীকৈ ছাত্ৰী অসুস্থ হৈ অচেতন হৈ পৰে মুখেৰে ফেন ওলাই অহাৰ লগে লগে চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিল সেই তিনিগৰাকীকৈ ছাত্ৰীক কচুৱা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰী তিনিগৰাকীক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিল কিন্তু ক্ৰমান্বয়ে অসুস্থ হৈ পৰাত উন্নত চিকিৎসাৰ বাবে নগাঁৱৰ ভোগেশ্বৰী ফুকননি অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছিল যদিও বিয়লি ঘৰলৈ উভতি যোৱাত পুনৰ অসুস্থ হৈ পৰিছিল আৰু এই ঘটনাত অসুস্থ হোৱা ছাত্ৰীকেইগৰাকী ক্ৰমে কচুৱা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ দশম শ্ৰেণীৰ সাজিদা বেগম ৰজিদা আখতাৰ নৱম শ্ৰেণীৰ অহিদা খাতুন ছাত্ৰীকেইগৰাকী বৰ্তমান কামপুৰ এফ আৰ ইউত চিকিৎসাধীন হৈ আছে ছাত্ৰীকেইগৰাকী অসুস্থ কিয় হৈছিল সেই কাৰণ সন্দৰ্ভত চিকিৎসকে কোনো ধৰণৰ মন্তব্য প্ৰকাশ কৰা নাই আমাৰ হাতত মন্তব্য আছে আগবঢ়াইছো লোৱা ছোৱালী তিনিটা কালি আমি কচুৱা মডেল হস্পিটেলৰ পৰা নগাঁও টাউনলৈ লৈ গৈছিলোঁ গোটেই ৰাতি ৰাখিছোঁ চেলাইন বেজি ডক্টৰে দিছে দিয়াৰ পিছত আৰু ডক্টৰে গোটেই দিন যোৱাৰ পিছত চাৰিটা তিনিটা বজাত লেফাৰ দিয়ে আমি ঘৰত আনিছোঁ আনাৰ পিছত চাৰে পাঁচটামান বজাত আকৌ ছোৱালীবিলাকৰ মুখেৰে ফেন ওলাই আছে আৰু তেনেকুৱা খিচি আছে আৰু মাথা এনেকুৱা খজুৱাই আছে তিনিজন ছোৱালী তেনেকৈ হৈছে আৰু এজন ছোৱালী আছে এইজন ছোৱালী এতিয়ালৈকে অহা নাই কালি নিছিলোঁ নগাঁও টাউনত আজি কামপুৰ চিভিলত আনিছোঁ কামপুৰ চিভিলত আনিছোঁ আনি পেলাই এতিয়া ৰূপজ্যোতি ছাৰক দেখুৱাইছোঁ হস্পিটেলত অহিদা খাতুন সাজিদা বেগম আৰু এজন ছোৱালী কালি প্ৰায় এঘাৰটাৰ পৰা ভেকচিন দিয়া হৈছিলে কচুৱা উচ্চতৰ মাধ্যমিক বিদ্যালয়ত আৰু তেওঁলোকক প্ৰায় এটা বাৰটা ত্ৰিশ মানতে দিছিলে আৰু ভেকচিন দিয়াৰ অলপমান পিছৰ পৰাই তেওঁলোকৰ নাকে মুখে বমি আৰু আপোনাৰ ফেন এনেকেই ওলাই আছে আৰু ফেচি আছে তেওঁলোকে তাৰপিছত চাৰিজনী ছোৱালী চাৰিজনীৰ পৰা তিনিজনীক আপোনাৰ নগাঁৱলৈ ৰেফাৰ কৰিছে কচুৱা মডেল হস্পিটেলৰ পৰা আৰু এজনীক কামপুৰ এফ আৰ ইউতে চিকিৎসা কৰা হৈছিলে তাৰপিছত কাম নগাঁৱত আমি তিনিজনীক ৰখাৰ পিছত আজি আবেলি তাৰ পৰা আমি ঘৰলৈ লৈ আহোঁ আৰু মেডিচিন কিছুমান লিখি দিয়ে লৈ আহোঁ লৈ অহাৰ পিছত ঘৰত গা পা ধোৱাৰ অলপমান পিছৰ পৰাই আকৌ একেই অৱস্থা তাৰপিছত মই আমাৰ ছাৰসকলক কণ্টেক্ট কৰিলোঁ ছাৰে কৈছে যে হস্পিটেলত লৈ আহা আৰু মই এম্বুলেঞ্চত ফোন কৰি পেলাই লগে লগে কামপুৰ এফ আৰ ইউত লৈ আহিলোঁ এতিয়া এফ আৰ ইউৰ পৰা ছাৰেও আকৌ নগাঁৱলৈ ৰেফাৰ কৰিছে ইনজেকশ্যন নগাঁৱৰ পৰা ৰিলিজ দিছে কৈছে ভালেই হৈছে তেতিয়া আপোনালোকে লৈ যাব লেটাৰটো এতিয়া দিয়া নাই লেটাৰটো পিছত দিব বুলি কৈছে ডক্টৰে মানে আমাৰ লগত কনচাল্ট কৰিছে যে এতিয়া ভালেই হৈ গৈছে একো অসুবিধা নাই আৰু মানে এতিয়া আপোনালোকে লৈ গ'লেও লৈ যাব পাৰে ৰোগটোতো ছাৰে আমাক বুজাইছে যে এইটো ভয়ৰ কাৰণে হৈছে এতিয়া বাকী একোতো আমি নাজানো একো বেলেগ তেনেকুৱা আল্ট্ৰাচাউণ্ড নগাঁৱৰ পৰা আমি ধৰক চাৰিটামানতে আহি পেলাই ঘৰ পালোঁ চাৰিটামানত ঘৰ পোৱাৰ পিছৰ পৰাই
এঘণ্টাৰ ভিতৰতে আকৌ ষ্টাৰ্ট হৈ গৈছে আগৰ নিচিনাকৈ।